এটা প্লাস্টিকৰ পিষ্টল লৈ ৰাজপথলৈ ওলাই আহিল আৰক্ষীৰ পোছাক পৰিধান কৰা হিমাংশু কলিতা। হিমাংশু কলিতাক আৰক্ষীৰ পোছাকত দেখি ৰাইজৰ মাজত হাহাকাৰ লাগিল। সকলোৱে ভাবিলে মিছন চাৰিআলিত কিহৰ মিছনত ওলাল এইজন আৰক্ষী। পিছে আৰক্ষীৰ হাতত প্লাষ্টিকৰ পিষ্টল কিয় ৰিয়েল পিষ্টল বা প্ৰকৃত পিষ্টল নলৈ প্লাষ্টিকৰ পিষ্টল ল'লে হিমাংশু কলিতাই? ইফালে হিমাংশুৰ কাপোৰযোৰ দেখিও ৰাইজৰ মাজত সন্দেহ উপজিল, কাৰণ কোনো ধৰণৰ ফিট চাইজ কাপোৰ নিপিন্ধি এইবাৰ হিমাংশুৱে পৰিধান কৰিছে নিজতকৈ বহু ডাঙৰ মানুহৰ এযোৰ কাপোৰ। কোনে হিমাংশু কলিতা? মিছন চাৰিআলিত কিহৰ এই অভিযান? পুলিজয় খুবেই ভাল পায় হিমাংশু কলিতাই। পুলিজয় ভাল পোৱা হিমাংশু কলিতাই মহাৰাষ্ট্ৰৰ পৰা অৰ্ডাৰ দি আনিলে এযোৰ বিশেষ কাপোৰ। আৰক্ষীৰ কাপোৰযোৰ আনি তেওঁ পৰিধান কৰিলে, পিন্ধি ল'লে খাকী পোছাক, হাতত এটা প্লাষ্টিকৰ বন্দুক আৰু হাতত প্লাষ্টিকৰ পিষ্টল আৰু খাকী পোছাক পিন্ধি ৰাজপথলৈ ওলাই আহিল হিমাংশু কলিতা। পুতলা পিষ্টলৰ সৈতে আৰক্ষীৰ পোছাক পৰিধান কৰি হিমাংশু কলিতা ওলাই আহিল তেজপুৰৰ ৰাজপথলৈ। পুতলা পিষ্টলেৰে দম দিলে হিমাংশুৱে ইজনৰ পৰা আনজনক। যিসকলে ট্ৰেফিক ৰুল মনা নাই তেওঁলোককো দম দিলে। বিভিন্নজনে যিসকলে আইন বিৰুদ্ধ কাম কৰে তেওঁলোককো দম দিলে। আৰক্ষী উপ পৰিদৰ্শক হৈ ঘূৰি ফুৰিলে মিছন চাৰিআলিত। তেজপুৰ মিছন চাৰিআলিত হিমাংশু কলিতা নামৰ এজন যুৱকে হাতত পুতলা পিষ্টল লৈ ঘূৰি ফুৰা দেখিবলৈ পোৱা গ'ল। আৰক্ষী চকীত চাকৰি দিম বুলি হিমাংশুৱে মাতি আনিছিল এজন যুৱককো। এজন যুৱকক হেনো তেওঁ কৈছিল যে আৰক্ষী চকীত চাকৰি দিম। ৰাইজৰ সন্দেহ উপজিল হিমাংশুৰ ওপৰত। লগে লগে ৰাইজে খবৰ দিলে আৰক্ষীক। আমি ভিজুৱেলটো দেখুৱাব বিচাৰিছোঁ, আপুনি আমাৰ হিমাংশুক ভালদৰে চাওক। এইজন হিমাংশু আৰক্ষীৰ পোছাক পৰিধান কৰিছে, কিন্তু পোছাকযোৰ দেখিলেই গম পায় যে এইযোৰ হিমাংশুৰ পোছাক নহয়। তেতিয়ালৈ এই পোছাকযোৰ কাৰ? হিমাংশুক প্ৰশ্ন সোধা হয়। হিমাংশুৱে ক'লে যে পোছাকযোৰ তেওঁৰেই, কিন্তু তেওঁ আচলতে আৰক্ষী যিহেতু নহয়, তেওঁ এই কাপোৰযোৰ অৰ্ডাৰ দি আনিছিলে মহাৰাষ্ট্ৰৰ পৰা। লগতে আৰক্ষী হিচাপে তেওঁ নিজকে পৰিচয় দিব বিচাৰিছে যিহেতু, এইবাবে প্লাষ্টিকৰ মানে পুতলা পিষ্টল এটা তেওঁ কিনি ল'লে। পুতলা পিষ্টলটোৰ সৈতে তেওঁ মিছন চাৰিআলিত ঘূৰি ফুৰিবলৈ আৰম্ভ কৰিলে। আৰক্ষীৰ উপ পৰিদৰ্শক বুলি কৈ নিজকে চিনাকি দি বিভিন্নজনক দমো দিলে এইজন হিমাংশু কলিতাই। তেজপুৰ মিছন চাৰিআলিত ঘূৰি ফুৰা হিমাংশু কলিতাৰ ওপৰত সন্দেহ উপজিল ৰাইজৰ। লগে লগে খবৰ দিয়া হ'ল আৰক্ষীক। আৰক্ষী গৈ সেই ঠাইত উপস্থিত হ'ল। আৰক্ষীয়ে হিমাংশুক যিটো সময়ত থানালৈ লৈ আহিল, সেইটো সময়ত হিমাংশুৰ লগত আন এজন যুৱকো আহিল। সেই যুৱকজনে ক'লে যে হিমাংশুৱে হেনো তেওঁক চাকৰি দিম বুলিও কৈছিল। তেতিয়াহ'লে হিমাংশুৱে কি মন্তব্য কৰিছে আৰক্ষী চকীত আহি? আৰক্ষী চকীত অহা হিমাংশুৰ মন্তব্য এবাৰ আপুনি শুনক, আপুনি বুজক এজন মানুহৰ কেনেধৰণৰ সপোন জীৱনত থাকে আৰু এজন মানুহে কেনেধৰণৰ সপোনৰ পিছফালে দৌৰি ফুৰে। যে মিছন চাৰিআলিত এজন ভুৱা আৰক্ষী উপ পৰিদৰ্শকে তেখেত চাকৰি দিম বুলি চৰাইদেউ জিলাৰ এজন যুৱকক মোবাইল ফোনযোগে মাতি আনিছিল। উক্ত সময়তে আমি গৈ মিছন চাৰিআলিত শ্ৰী হিমাংশু কলিতা, দেউতাকৰ নাম ৰাজেন কলিতা, 2 নং কলিতা গাঁও, তেখেতক কৰায়ত্ব কৰোঁ। পিছত সোধপোছ কৰি জানিব পাৰোঁ যে ভাস্কৰ বৰুৱা, দেউতাকৰ নাম ৰুবুল বৰুৱা, নাহৰ পুখুৰী চাংমাই গাঁও, থানা বৰহাট, চৰাইদেউ জিলাৰ, তেখেতক এই যিজন আমি ভুৱা চাব ইঞ্চপেক্টৰ ধৰিছোঁ হিমাংশু কলিতাই চাকৰি দিয়া পলুবৰণে মাতি আনিছিল। পিছত সোধপোছ কৰি আমি তেখেতলোকক থানালৈ আনো আৰু ইয়াৰ এগেইনষ্টতে এজাহাৰ পাইছোঁ, আইনগত ব্যৱস্থা লওঁ। আৰু মোৰ আৰু এটা কথা কওঁ, মই যিটো কাৰণে মোক ইয়ালৈ অনা হৈছে, মই কথাটো এইটোৱে যে মই তেওঁলোকৰ পৰা কোনো ধৰণৰ পইচা লোৱা নাই, যিকেইজনক অনা হৈছে আৰু তেওঁলোকক মই তেওঁলোকৰ আপডাউন খৰচা মই ক্ষতিপূৰণ স্বৰূপে মই বৰ্তমান 3000 টকা দিছোঁ আৰু তেওঁলোকে কৈছে সম্পূৰ্ণ গাড়ী ভাড়া দিলে আপুনি পুলিচত নিদিওঁ কিবা নকৰোঁ বুলি কৈছে, কাৰণে মই আৰু পইচা লাগিব বুলি কোৱা দেখি মই মাক ঘৰৰ পৰা মাতি আনো আৰু মাতি অনাৰ পিছত মোক থানালৈ লৈ আহে আৰু মই আৰু এতিয়া এটা কথাই ক'ম, মোক এৰি দিব লাগে আৰু মই এনেকুৱা কেতিয়াও নকৰোঁ আৰু মোক চৰকাৰৰ ফালৰ পৰা কিবা এটা সুবিধা লাগে, মই অসম পুলিচত কিবা এটা কৰিব বিচাৰোঁ, সিমানে কথা কৈছোঁ। ড্ৰেছটো মই পিন্ধিলোঁ মানে ড্ৰেছটো মই পিন্ধিবলৈ বহুত চখ, ড্ৰেছ পিন্ধি ভাল পোৱা মানে হয় সেইটো কাৰণে। প্ৰায় 2200 টকা
আৰু এবিলাক এক্সট্রা এবিলাক এক্সট্রা এই এবিলাক কোড পালা এবিলাক ও এম এবিলাক Amazon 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 নেম প্লেট নেম প্লেট আপোনাৰ বনাই দিছে কোন জায়গা পৰা আছে ভালকৈ নাজানো সঠিক কৈ কিন্তু এটো নেম প্লেট পঠাইছে হয় পোষ্টেলত পঠাইছে হ পোষ্টেলত পঠাইছে অৰ নেম প্লেট অনলাইন হয় বিভি কৈ পঠাইছিলে জেষ্টো বেলটো কৰ নে সব অনলাইন হয় অনলাইন আচ্ছা এইটো পোছাকৰ বাহিৰে বেলেগ পোছাক পিনছন নাই পিন ভাও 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 চাও কৰিছো আগতে আপোনাক ফুলক দাক চিনি পাওঁ মই ফুলক দাক কথা কৈছো আনা ভাওনা কৈছা হয় হয় আনা কৈছা হয় কি ভাও লৈছা বৰমা ভাও লৈছো শিৱৰ ভাও লৈছো তাৰপিছত হলিৰামৰ ভাও লৈছো তিমানে কিবা মনত আছে নে বছৰ নাই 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 ওলাইছিলে দেখাবলৈ অসুবিধা কাৰণ তেনেকুৱা তাত নান্যলৈকে গৈছো হয় এতিয়া মই কিবা কিবি কোম্পানীৰ কাম কৰি আছো মই ইয়াতে মই জামুগুৰিত আছো বৰ্তমান জামুগুৰি হয় আৰু অসম চৰকাৰক সেইকাৰণে মই অনুৰোধ জনাইছোঁ মোৰ বহুত আগ্ৰহ মোৰ মোক অসম পুলিচতে কিবা সৰু সুৰা কিবা এটা দি মোক সহায় কৰিলে ভাল পাওঁ আকৌ নিদিওঁতে ড্ৰেছ পিন্ধিলা দেখোন তথাপিতো মই ভুল স্বীকাৰ কৰিছোঁ নিজৰ মই আপোনালোকৰ কেমেৰা সন্মুখত আৰু তেওঁলোকক অলৰেডি মই 3,000 টকা দিছোঁ আৰু গাড়ী ভাড়া ক্ষতিপূৰণস্বৰূপে আৰু আৰু কিমান লাগে এই তেওঁলোকক কেনেকৈ লগ পালা এই মানুহকেইজন মোবাইলত মোবাইলত কথা পাতি থাকে হয় ল'ৰাজনৰ প্ৰায় এবছৰমান হ'ল বুলিয়ে ধৰিব পাৰি চেংগী হোৱা ইউটিউবৰ জৰিয়তে কি বুলি মাতিছিলা তেওঁলোকক কিবা কাম দিম বুলি মাতিছিলোঁ থানাতে গাড়ী ভাড়া ভৰিব লাগিব তাৰপৰা মই 3,000 টকা লৈ লৈ গৈছোঁ এই 3,000 টকা নহ'ব আৰু পইচা দিব লাগিব সেইমতে মই বোলো মোৰো এই লগত ইমান পইচা নাই তাৰপিছত মই মাতিলোঁ মাতোঁতে কি হ'ল মাক মাতিলোঁ মাৰ পৰা মই বোলো আৰু পইচা বাকীখিনি দিওঁ আৰু মিছন চাৰিআলিত কি কৰি আছে তেওঁলোকক লগ পাইছিলোঁ চাহ খালোঁ মই এওঁলোকৰ লগত পিন্ধি আহিছোঁ গাড়ীতে মই ইয়াত নাছিলোঁ মই জামুগুৰিত থাকোঁ পুলিচ হ'ব মন মানে মোৰ অসম অসম চৰকাৰৰ লগত থাকিবলৈ মন আৰু অসমক সেৱা কৰা বহুত মানে